আজি আপোনালোকৰ বাবে লৈ আহিছোঁ তিতা কেৰেলা একেবাৰে নতুন এটা ৰেচিপি খাবলৈ খুব সোৱাদ হয় লগতে তিতাও নহয় আৰু ল'ৰা ছোৱালীয়ে খাবলৈ খুব ভাল পাব এয়া তাৰ বাবে লৈছোঁ মই জেং কেৰেলা বুলি কোৱা হয় আমাৰ ফালে আপোনালোকৰ ফালে কি কয় জনাবচোন কমেন্ট কৰি এয়া সৰু সৰু তিতা কেৰেলা হয় খাবলৈ তিতা হয় কিন্তু এই ৰেচিপিটো এনে ধৰণে বনোৱা হ'ব যাতে খাবলৈ খুব সোৱাদ হয় আৰু এতিয়া মই তিতা কেৰেলাখিনি ঠাৰিবোৰ গুচাই লৈছোঁ আৰু ওপৰৰ ফালে বিশেষ নুগুচাওঁ অকণমান যিবোৰ জুঙা জুঙা হৈ আছে সেইবিলাক কাটি দিছোঁ আৰু এনেকুৱা তিতা কেৰেলাও ভিতৰৰ ভাগ বুঢ়া থাকে সেইবাবে মই গুটিবোৰ এৰুৱাই দিছোঁ কাৰণ ল'ৰা ছোৱালীৰ মুখত গুটি আহিলে খাবলৈ বেয়া পায় নিশ্চয় জানে সেইবাবে বুঢ়াবোৰৰ গুটিবোৰ এৰাই দিছোঁ আৰু যিহেতু সৰু তিতা কেৰেলাটো গতিকে মই দুফাল কৰিয়ে ৰাখিছোঁ আৰু এনেকুৱা ধৰণৰ কোমলীয়া তিতা কেৰেলা হ'লেতো কথাই নাই এনেদৰে দুফাল কৰি দিলেই হ'ল আৰু এনেধৰণে মই আটাইবোৰ তিতা কেৰেলা দুফাল দুফালকৈ কাটি লৈছোঁ মাত্ৰ বুঢ়াবোৰৰ গুটিবোৰ এৰাই দিলোঁ আৰু এয়া তিতা কেৰেলাখিনি হৈ গ'ল মোৰ চফা কৰা আৰু এতিয়া এই তিতা কেৰেলাখিনি ধুই ল'ম আৰু আনফালে এটা বাটিত মই 2 চামুচ বেচন লৈছোঁ আৰু তাতে মই আধা চামুচ ধনিয়া গুড়ি আৰু আধা চামুচতকৈ অকণমান কম জিৰা গুড়ি দিছোঁ আৰু পানী দি ভালদৰে গুলি লৈছোঁ যেহেতু বেচনত পানী দিয়াৰ লগে লগে অলপ গুটি গুটি হ'ব ধৰে সেইকাৰণে ভালদৰে মন কৰিব অকণমান কম পানী দি প্ৰথমতে ফেটি ল'ব ভালদৰে আৰু স্মুথ এটা বেটাৰ তৈয়াৰ কৰিব আৰু তাৰ পাছত মই আৰু অকণমান পানী দি অলপ পনীয়া কৰি লৈছোঁ আৰু এটো মোৰ বেচনৰ এটা ঘোল ৰেডি হৈ গ'ল আৰু এপিনে এখন কেৰাহীত মই মিঠাতেল দিছোঁ মিঠাতেল অকণমান সৰহকৈ দিছোঁ তিতা কেৰেলাত অলপ মিঠাতেল হ'লে ভাল লাগে আৰু তাতে ডাঙৰ সাইজৰ এটা পিয়াজ কাটি লৈছিলোঁ স্লাইচ কৰি সেইখিনি দি দিছোঁ আৰু আন্দাজমতে হালধি দি দিছোঁ আৰু এতিয়া মই দীঘল দীঘলকৈ কাটি ৰখা আলুখিনি দি দিছোঁ তাতে আগতীয়াকৈ অকণমান তেলত ফ্ৰাই হ'বৰ বাবে আৰু যিখিনি তিতা কেৰেলা মই কাটি ধুই ৰাখিছিলোঁ সেইখিনি এতিয়া দি দিছোঁ তেলতে আৰু অকণমান কম জুইতে মই অলপ সময়ৰ বাবে সিজিবলৈ দিম তাতে সোৱাদ অনুযায়ী নিমখ দি দিছোঁ এতিয়া আৰু মই বেলেগ মছলা নিদিওঁ খাবলৈ খুব সোৱাদ হয় এই তিতা কেৰেলাৰ আঞ্জাখন আপোনালোকে নিজেও ভাল পাব আৰু লগতে ল'ৰা ছোৱালীয়ে নিশ্চয় ভাল পাবই এনেদৰে মই ঢাকন দি দি অলপ সময়ৰ বাবে কম জুইত সিজাই আছোঁ আৰু মাজে মাজে লৰাই লৰাই চাইছোঁ এয়া আলু সিজিবই ধৰিছে আৰু লগতে তিতা কেৰেলাও সিজি গৈছে ধুনীয়াকৈ আৰু এতিয়া যেহেতু তিতা কেৰেলা প্ৰচুৰ পৰিমাণে ওলাইছে সৰু ডাঙৰ আপোনালোকে ডাঙৰ সাইজৰ তিতা কেৰেলাও এনেদৰে বনাব পাৰিব অকণমান টুকুৰা টুকুৰা কৰি খাবলৈ খুব সোৱাদ হ'ব আৰু আপোনালোকে ভিডিঅ'টি কেনেকুৱা পালে কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু এতিয়া যেতিয়া তিতা কেৰেলা সিজি গ'ল মই তাতে এতিয়া বেচনৰ যিটো ঘোল ৰেডি কৰি ৰাখিছিলোঁ সেইখিনি দি দিছোঁ আৰু বেচনৰ ঘোলটো দিয়াৰ পাছতে তিতা কেৰেলাখনৰ আঞ্জাখনৰ সোৱাদটোৱে বেলেগ হৈ যায় আপোনালোকে নিশ্চয় ট্ৰাই কৰি গম পাবই আৰু জুইৰ পৰিমাণটো আকৌ অকণমান কমাই দিছোঁ কাৰণ বেচন দি দিছোঁ আৰু এনেকৈ ঢাকন নিদিয়াকৈ অলপ সময় মই ফ্ৰাই কৰি ল'লোঁ যিহেতু বেচন দিছোঁ গতিকে কুৰকুৰীয়া টাইপৰ হ'বলৈ অলপ সময় ফ্ৰাই কৰি তাৰ পাছত মাত্ৰ 1 মিনিট মানৰ বাবে ঢাকন দি দিছোঁ আৰু মোৰ চব্জিখন ৰেডি হৈ গ'ল এবাৰ আপোনালোকে এনেকৈ খাই চাব আৰু যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে কিন্তু চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে সকলোলৈ অশেষ ধন্যবাদ থাকিল